এয়া হৈছে ভাগিন মমু। মই মমু বুলি মাতোঁ। ধুনীয়া ফটো পোষ্ট দি আছে, তো কেইখনমান ফটো শ্বেয়াৰ কৰিলোঁ। এইগৰাকীও ভাগিনে হয়, বিয়া খাবলৈ গৈছিলোঁ। ফটো কেইখনমান শ্বেয়াৰ কৰিলোঁ। কেনেকুৱা লাগিলে জনাব, ভাল লাগিলে লাইক কমেণ্ট কৰি দিব। আজি বিয়া খাবলৈ গৈছিলোঁ, এয়া বাৰ ভাগিনৰ বিয়া খাব গৈছিলোঁ। নমস্কাৰ জনাইছোঁ পুনৰবাৰ ৰুমিৰ অসমীয়া পাকঘৰৰ অন্য এটা ব্লগ ভিডিঅ'লৈ। আশা কৰোঁ শেষলৈকে ব্লগটো চাই থাকিব, শেষত এটা ৰেচিপিও আছে। আশা কৰোঁ শেষলৈকে চাব, ভাল লাগিলে লাইক কমেণ্ট কৰি দিব। আৰু এয়া আহি পালোঁ বিয়া ঘৰ। আহোঁতে বাটত আৰু ভিডিঅ' নকৰিলোঁ, গাড়ীত ভালো নালাগে ভিডিঅ' কৰিবলৈ। এয়া বিয়া ঘৰ আহি পালোঁ, বহি আছোঁ এতিয়া। আৰু আমি এতিয়া আহিলোঁ এয়া কানাই নিবলৈ। আমাৰ ইয়াতে কানাই বুলিয়ে কয়, দৰা বুলিও কয়, দৰা নিব অহা বুলিও কয়, কানাই নিব অহা বুলিও কয়। এয়া আহিলোঁ কানাই নিবলৈ। ধুনীয়া নাচি আছে চাওকচোন, বহুত হাঁহি ধেমালি ফূৰ্তি কৰে তুলনী বিয়াত। আমাৰ ইয়াতে সকলোৱে নাচি আছে। এইফালে চাওক, এয়া কানাই গা ধুৱাইছে, কানাই নোৱাইছে। আমাৰ ইয়াতে দৰা নোৱা বুলিও কয়, কানাই নোৱা বুলিও কয়। টোপোলাটো দেখিছে যে এইটোকে কানাই বুলি কয়। ইয়াতে তামোল পাণ এযোৰ, চুৰি কটাৰী এখন আৰু শিলগুটি এটা থাকে মই জনামতে। আৰু আৰু এই টোপোলাটোকে কানাই বুলি কয়। ধুনীয়াকৈ নোৱাই ধুৱাই ল'লে আৰু এতিয়া নাচি বাকি দৰা লৈ যোৱা হ'ব। এয়া সন্মানীজনীকো নচুৱাই আছে সকলোৱে মিলি। মই ভইচ অভাৰ কৰিবলগীয়া হ'ল, কাৰণ বেণ্ড পাৰ্টিৰ মাত আহি আছে, কথা ক'লেও শুনা নাযায়। গতিকে ভইচ অভাৰে কৰি দিছোঁ। মই মাত দি আছোঁ যদিও মাত ভালকৈ অহা নাই, আৰু বৰ্তমান সময়ত মোৰ মাতটো ভাল হৈ থকা নাই, চৰ্দি কাহ টাইপৰ হৈ আছে। আৰু এতিয়া কানাই লৈ গৈ থকা হৈছে, মানে দৰা লৈ গৈ আছোঁ এতিয়া সকলোৱে মিলি। দৰালৈ আহি পাই গ'লোঁ কইনা ঘৰ, মানে বিয়া ঘৰ। আৰু এতিয়া কইনা মাকে দৰা আদৰিব, এয়া নিয়ম নীতি কৰি আছে। যিমানকণ দেখাবলৈ পাৰিছোঁ দেখাইছোঁ আপোনালোকক। সেয়া বাইদেউ হয় আমাৰ ভিনদেউৰ বাক, ভাগিনৰ তুলনী বিয়া আচলতে, ভিনদেউৰ ভাগিনৰ। এয়া দৰা আদৰিছে। ভিতৰলৈ সোমাই আহিলোঁ আৰু এতিয়া ইয়াতে
অকণমান নিয়ম নীতি কৰিব আৰু সকলোৱে বহি আছে ইয়াতে যা যোগাৰ কৰি আছে কইনা ভিতৰত আছে আৰু এতিয়া কইনা বাহিৰলৈ লৈ আহিব এয়া কইনা লৈ আহিলে দাঙি লৈ আহিছে কইনা আৰু এয়া কিছু নিয়ম কৰি আছে কইনাৰ লগত আৰু এয়া কইনা মাক আহিলে আৰু কইনা মাকেও এতিয়া কিবা কিবি নিয়ম কৰিব লাগিব এয়া কইনা মাকে চুমা খাইছে আৰু এতিয়া পিঠাগুড়ি সানি দিব মুখত আৰু কইনা মাকক নচুৱাব মই ভিডিঅ' নকৰিলোঁ সেইখন মা কইনা মাকে লাজ কৰিছে বহুত নাচিবলৈ আৰু এয়া হৈছে বা আৰু ভিন্দু আৰু সেইগৰাকী ভাগিন সৰু ভাগিন ভিন্দু সৰু ভাগিন সকলো বহি আছে এয়া মামী আৰু বিয়া ইমানখিনিয়ে আৰু তাতকৈ বেছি মই কৰিবই নোৱাৰিলোঁ হাই গাইজ আজি নেক্সট ডে হয় কালি বিয়া খাবলৈ গৈছিলোঁ আৰু যিমানখিনি দেখাব পাৰিলোঁ আপোনালোকক দেখালোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে আৰু শেষত মানে খোৱা টাইমত বিশেষকৈ ভিডিঅ' কৰিব নোৱাৰিলোঁ খোৱা টাইমত বহুত লৰালৰি হ'ল আৰু দূৰৰ পৰা গৈছোঁ খাই বৈ সোনকালে উভতিও আহিব লাগে আৰু ঠাণ্ডা দিন এতিয়া যিহেতু ঠাণ্ডা পৰিছে আৰু সোনকালে সন্ধিয়া হৈ যায় সন্ধিয়াৰ আগতে ঘৰ পাবহি লাগে গতিকে খাবৰ টাইমত বহুত লৰালৰি হ'ল ভিডিঅ' কৰা নহ'লে সেইটো টাইমত দেখাবলৈ নোৱাৰিলোঁ বেয়া লাগিছে মোৰ দেখাব পৰা হয় অকণমান ভাল লাগিলে হয় কিন্তু নোৱাৰিলোঁ আৰু এতিয়া আজি নেক্সট ডে মই ঘৰত এটা চিম্পল ৰেচিপি বনাইছোঁ তাকে শ্বেয়াৰ কৰিবলৈ লৈছোঁ আশা কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে লাইক কমেণ্ট কৰি দিব আহকচোন তেনেহ'লে চাওঁ মই কিনো বনাইছোঁ এয়া মই ভোল তিনিটা লৈছোঁ গেছতে পুৰি আছোঁ আজি মই ভোলৰ পিটিকা কৰিম পুৰা ভোলৰ পিটিকা জুইটো পুৰিব পাৰে মই চৌকাত পুৰা নাই গেছতে পুৰিছোঁ এইদৰে ক'লা পৰালৈকে পুৰি লৈছোঁ তেতিয়া ভিতৰতো ধুনীয়াকৈ সিজি উঠে আৰু জুইত পুৰিলেতো ভালেই সোনকালে হৈ যায় গেছত অকণমান টাইম লাগে আৰু তিনিটা কেঁচা জলকীয়া 4 ফুট নহৰু লৈছোঁ তাকো পুৰি লৈছোঁ পুৰি ল'লে খাবলৈ ভাল হয় জলকীয়া আৰু নহৰু কেইফুটমান সৰহকৈ দিলে ভাল লাগে কিন্তু মই কমকৈ দিছোঁ কাৰণ মিষ্টাৰে নহৰু বেছি দিলে বেয়া পায় আৰু এইখিনি পুৰি লৈছোঁ আৰু কি কি দিওঁ চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো এতিয়া মই নহৰুকেইফুট আৰু ভোলকেইটা ভালদৰে ছাইবোৰ আঁতৰাই ল'ম বাকলি গুচাই লৈছোঁ নহৰুকেইফুটৰ আৰু ইয়াতে মই কিবাকিবি দিম আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব তেতিয়াহে গম পাব কি কি দিছোঁ আৰু এই পিটিকাবিধ খাবলৈ বহুত ভাল লাগে যদি খোৱা নাই খাই চাব মই বহুত ভাল পাওঁ খাই ভোলৰ পিটিকা এইদৰে মই ছাইখিনি আঁতৰাই লৈছোঁ আৰু ভোলকেইটা মই ছাইখিনি আঁতৰাই অকণমান ধুইও লৈছোঁ এতিয়া পিচ কৰি দিছোঁ সৰু সৰুকৈ তেতিয়া সানিবলৈ সুবিধা হয় আৰু এফাল পিঁয়াজ মই কাটি ৰাখিছিলোঁ সেয়া সৰু পিঁয়াজ হ'লে এটা দিব পাৰে আৰু দিছোঁ সোৱাদ অনুযায়ী নিমখ পিঁয়াজ বেছি হ'লে বেয়া লাগিব মই কমকৈ দিছোঁ পিঁয়াজ আৰু দিছোঁ মিঠাতেল অলপ আৰু এতিয়া দিম এচিটা ভোট জলকীয়া দিলে খাবলৈ জ্বলাও হয় আৰু ফ্লেভাৰ এটা আহে খায়ো ভালো লাগে আৰু এতিয়া এইখিনি মই ভালদৰে পিটিকি ল'ম আৰু ইয়াতে মই আৰু এটা বস্তু দিম কিন্তু ভোলখিনি পিটিকাৰ পিছত এয়া পিটিকি হৈ গ'ল আৰু এতিয়া দিছোঁ কেইটামান বুট আৰু বুট দিয়াৰ পিছত আপোনালোকে যদি ইচ্ছা কৰে আলু দিব পাৰে মই আলু খাবলৈ কমাইছোঁ গতিকে আলু দিয়া নাই বুট দিয়ে খান্দিছোঁ এনেকৈ খায়ো ভাল লাগে হৈ গৈছে মোৰ ৰেচিপিটো কেনেকুৱা পালে জনাব আৰু ভাল লাগিলে লাইক কমেণ্ট কৰি দিব আৰু শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ